কোভিডত পত্নীৰ বিয়োগ, স্বামীয়ে বনালে মৃত পত্নীৰ প্ৰতিমূৰ্তি, পত্নীলৈ থকা মৰম স্নেহৰ বাবেই মৃত্যু হোৱাৰ পিছতো স্বামীয়ে পত্নীৰ প্ৰতিমূৰ্তিক মুগা মেখেলা চাদৰে সজাই পৰাই নিজ বাসগৃহত ৰাখিছে। স্বামীয়ে পত্নীৰ মূৰ্তিৰ কাষতে বহি খাই এপিয়লা চাহ কৰি দিয়ে পত্নীক চুলিৰ প্ৰসাধন। পত্নীৰ অবৰ্তমানতো স্বামীয়ে কথা পাতে সুখ আৰু দুখৰ এক অনন্য প্ৰেম। কলকাতাৰ এজন ব্যক্তিয়ে 2,50,000 টকা খৰচ কৰি স্বৰ্গীয় পত্নীৰ জীৱন্ত ছিলিকন মূৰ্তি স্থাপন কৰে। কলকাতাৰ কাইখালীত এজন 65 বছৰীয়া ব্যক্তিয়ে কোভিড-19ৰ ফলত মৃত্যু হোৱা পত্নীৰ প্ৰতিমূৰ্তি স্থাপন কৰি প্ৰেমৰ নিদৰ্শন দাঙি ধৰিছে। এজন অৱসৰপ্ৰাপ্ত চৰকাৰী কৰ্মচাৰী তাপস স্বাধীনলৈ মহামাৰীৰ দ্বিতীয় ঢৌৰ সময়ত তেওঁ পত্নী ইন্দ্ৰাণীক হেৰুৱাইছিল। পত্নীৰ মূৰ্তিটো চোফাত বহাই কথা পাতে স্বামীয়ে। প্ৰতিমূৰ্তিটোৰ ওজন 30 কিলোগ্ৰাম, য'ত স্বৰ্গীয় ইন্দ্ৰাণীৰ প্ৰতিমূৰ্তিক অসমৰ পৰা লৈ যোৱা সোণৰ গ্ৰহণা আৰু মুগা চাদৰ পিন্ধাই সুন্দৰকৈ ৰাখিছে স্বামীয়ে। উল্লেখ্য যে মূৰ্তিটো ভাস্কৰ্য শিল্পী সুবিমল দাসে প্ৰায় 6 মাহৰো অধিক সময়লৈ তৈয়াৰ কৰে। তাপস স্বাধীনলৈ কোৱা অনুসৰি তেওঁলোকে 1 দশক আগতে মায়াপুৰৰ ইক্সন মন্দিৰ দৰ্শন কৰিছিল আৰু তাত তেওঁ পত্নীয়ে তেওঁক এনেধৰণৰ মূৰ্তি স্থাপন কৰিবলৈ কৈছিল যদি তেওঁ স্বামীতকৈ আগতে মৃত্যুবৰণ কৰে। তাপসৰ পত্নী 2021ৰ 4 মে তাৰিখে মৃত্যু হৈছিল আৰু তেওঁ পত্নীৰ ইচ্ছা পূৰণ কৰিবৰ বাবে লগতে পত্নীক ভাল পোৱাৰ বাবে প্ৰতিমূৰ্তি স্থাপন কৰে, যি বৰ্তমান সমগ্ৰ দেশজুৰি চৰ্চা লাভ কৰিছে। এজন ব্যক্তিয়ে নিজৰ পত্নীক কৰা মৰম ভালপোৱা আৰু শ্ৰদ্ধাৰ বাবে এনেদৰে সাজি উলিয়ালে প্ৰতিমূৰ্তি। স্বৰ্গীয় পত্নীক জীৱন্ত কৰি ৰখাৰ বাবেই এইদৰে স্বামী তাপস স্বাধীনলৈ ঘৰৰ ড্ৰয়িং ৰুমতে 2,50,000 টকা খৰচ কৰি প্ৰতিষ্ঠা কৰিলে মৃত পত্নীৰ প্ৰতিমূৰ্তি।